গুড মৰ্নিং সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধুসকল, অসমৰ মেডিকেল বিভাগত যিকেইটা পদ ওলাইছিল প্ৰায় 29,945 পদ গোটেই টোটেল লগাই হ'ব, য'ত ডি এছ এছ FW ফেমিলি ৱেলফেয়াৰ DME আয়ুষ এই সকলোকেইটা পদত ওলাইছিল পোষ্ট, আৰু বহুখিনি পদ ওলাইছিল য'ত 18 তাৰিখ অৰ্থাৎ আজি লাষ্ট ডেট আছিল, যাৰ বাবে বহুতে এপ্লাই কৰিব পৰা নাছিল, বিভিন্ন প্ৰব্লেম আছিল, OTP অহা নাছিল। তো ফাইনেলি এই সকলোবিলাক প্ৰব্লেম চল্ভ হ'ব আপোনালোকৰ বাবে খুবেই ভাল খবৰ, কিয়নো যিহেতু 18 তাৰিখ আজি লাষ্ট ডেট আছিল আৰু এক্সটেণ্ড কৰা হৈছে লাষ্ট ডেটটো বঢ়াই দিয়া হৈছে, আৰু 10 দিন বঢ়াই দিয়া হৈছে 28 ফেব্ৰুৱাৰীলৈকে আপোনালোকে অনলাইন দ্বাৰা এপ্লাই কৰিব পাৰিব DSSৰ হেল্থ এই পদকেইটাৰ বাবে। তো খুবেই ভাল খবৰ, আৰু আপোনালোকে যিহেতু প্ৰিপেৰেশ্যন কৰি আছে অসম পুলিচৰ ৰিটেন টেষ্টৰ বাবে, ৰিটেন টেষ্ট 20 ফেব্ৰুৱাৰী অৰ্থাৎ আৰু দুদিন আছে হাতত, তো আপোনালোকে ৰিভাইজ কৰক এই দুদিন যাতে আপোনালোকে ভাল ৰিটেন টেষ্টত নাম্বাৰ আহে আৰু আপোনালোকে ছিলেক্ট হয়। তো এই দুটা ভাল খবৰ আপোনালোকৰ বাবে, যদি আপোনালোকে চাই ভাল পালে লাইক কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই নতুনকৈ আহিছে তেতিয়াহ'লে বিভিন্ন ধৰণৰ চাকৰি ইনফৰ্মেশ্যনৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব।